নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনালোঁ আপোনালোকক আমাৰ চেনেল হেপী ফেমিলি সুজাতা হৃদয়লৈ। মই সুজাতা আন এটি ৰেচিপি লৈ। আজিৰ ৰেচিপিটো হৈছে মাছৰ ৰেচিপি। কি মাছ সেইটো বাৰু আপোনালোকে ভিডিঅ'টি চালেহে গম পাব। ভিডিঅ'টি অলপমান দীঘলীয়া হ'ব। দীঘলীয়া এইটো কাৰণতে হ'ব, মাছ বচাৰ পৰা কুটাৰকৈ আৰু বনোৱাৰলৈকে গোটেইখিনি আজি মই ভিডিঅ'টিত আবদ্ধ কৰি ৰাখিছোঁ। গোটেইখিনি দেখুৱাম বুলি ভাবিছোঁ আৰু সেই গতিকে ভিডিঅ'টি অলপমান দীঘলীয়া হ'ব। বলক আমি পলম নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ। ইতিমধ্যে হৈ গ'ল। সেই গতিকে দেউতাক ভাত খাবলৈ দিয়া হৈছে। ভাত, দাইল, মাছৰ জোল আৰু চালাড এখন, বেঙেনা ভাজি, নেমু টেঙা আৰু আচাৰ আৰু এখন শুকান ভাজি। আপোনালোকে চাগে দেখিবলৈ পাইছে কেনেকুৱা হৈছে শ'ল মাছৰ জোলখন। দেখিবলৈ যিমান ধুনীয়া হৈছে, খাবলৈ বিৰাটে সোৱাদ হৈছিল। ওপৰত মই অলপমান ধনিয়া পাত ছটিয়াই দিছোঁ। আপোনালোকে এনেদৰে বনাই খাই চাবচোন, খাবলৈ কিন্তু বিৰাটে সোৱাদ হয়। আৰু খাই চাই কেনে পায় সেইটো কমেণ্ট বক্সত আহি জনাবলৈ নাপাহৰিব। কোনোবাই যদি এনেদৰে বনাই খাই পাইছে সেইটোও কমেণ্ট বক্সত দিবলৈ একেবাৰে নাপাহৰিব। আৰু আজি ভিডিঅ'টি কেনে পালে সেইটোও জনাবলৈ নাপাহৰিব। ভিডিঅ'টি যদি চাই ভাল পাইছে তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদিহে আপুনি মোৰ চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব
কৰি দিব। কাষতে আকৌ বেল আইকনটো প্ৰেছ কৰি দিবলৈ একেবাৰে নাপাহৰিব। পুনৰ এটি নতুন ভিডিঅ' লৈ অনা প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰিলোঁ। ধন্যবাদ।